জীৱনত ইয়াতকৈ বেছি আৰু কি লাগে ন আমাক একদমে। এই নমস্কাৰ বন্ধু বান্ধৱীসকল, আৰু আজি এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি বনাম মই চিকেন। বলক কি কৰোঁ দেখাওঁ, মানে কি আৰু এনেই আৰু দেখাওঁ। এইখিনি চিকেন আনিবৰ বাবে মই আজি অকলে গৈছোঁ, বাপেকে একদম ওলাই গৈছোঁ, জানেনে? ডাবুল খৰচ হৈছে, বাট একো নাই। এইখিনি মই মেৰিনেট কৰি থৈ দিছোঁ চিকেনখিনি। চাওক, আৰু মই মানে খাই ভাল পাওঁ ছাল থকা চিকেন, আৰু আপোনালোকে খাই ভাল পায়নে মোক কমেণ্ট কৰি জনাবচোন প্লিজ। এতিয়া বলক আৰম্ভ কৰোঁ। যিহেতু মই মোবাইলটো ধৰি আছোঁ আৰু বনায়ো আছোঁ, সেইকাৰণে মানে এইখিনি চুচি মাগি দিম। আৰু এইখিনি মেইন ন, অকণমান লাগি যাব, নহ'লে অকণমান ঢাকি থৈ দিওঁ মই, নহ'লে লাগি যাব। এয়া চিকেন বনি আছে আৰু হোৱা নাই, কালাৰটো ধুনীয়া আহিছে, কিন্তু মোবাইলৰ হেৰিত মানে অকণমান কালাৰটো কিবা পাতল পাতল দেখিছোঁ মই, বাৰু যি নহওক। চাওক, এয়া সি অলৰেডি খালে, এয়া বাতি চাফা কৰি দিছে, দেখিছে? অলৰেডি 2 পিচ খালে, আৰু আহিছে সি, আৰু লাগে, দেখিছে? হ'বনে? হ'ব? হা, এইটো তাক দি দিলোঁ, আৰু 2 লেগ পিচ সেয়া দি দিলোঁ। যোৱা। মই মানে এনেও চিকেনৰ ছাল যিটো থাকে সেইটো মই বৰ ভাল পাওঁ, চিকেনটো খাই। আৰু এয়া বাকী এতিয়া পানী অকণমান দি দিম, আৰু কি চাওঁ আৰু কি বনাওঁ বাৰু। ঠিক আছে। এয়া মোৰ খানা ৰেডি, আৰু এতিয়া ভাতটো খাওঁ। আপোনালোকে ভাত খালেনে নাই? মই এয়া খাওঁ আৰু অকণমান। আঞ্জাটো কাঁহীতে বাকিলোঁ, আৰু এতিয়া একো ভেজাল নকৰোঁ মানে। বাকী যি নহওক, ঠাণ্ডাৰ দিনত এই গৰম গৰম ভাত সাজৰ সোৱাদেই বহুত বেলেগ মানে, সঁচাকৈ। আৰু এয়া ভাত, এয়া মই পিঁয়াজো কাটি লৈছোঁ, মই মাংসৰ লগত স্পেচিয়েলি পিঁয়াজটো খাই বৰ ভাল পাওঁ। এনেকৈ পূৰা ধোঁৱা ওলাই আছে, আপোনালোকে দেখিছেনে? মই মাংস বেছি লোৱা নাই মানে, মাংস আৰু এপিচ লৈ লওঁ। এয়া লৈ ল'লোঁ, হৈ গ'ল। ইমান আৰু ৰাতিৰ হ'লতো, সেইকাৰণে ইমান নাখাওঁ, আৰু ৰাতিৰ খানাটো অকণমান কমেই খাওঁ বাৰু। এয়া জীৱনত কি লাগে আৰু ন, এনেকৈ গৰম গৰম ভাত, তাৰে লগত চিকেনটো, কি অপূৰ্ব সোৱাদ। বাকী আপোনালোকে ভাত খালেনে বাৰু? খাওক সকলোৱে। আৰু ঠিক আছে বাৰু, আজিলৈ ইমানে। বাই বাই।